অধীর আগ্রহে বাচ্চাই আছে শিবভক্ত সকল আগন্তুক শাওন মাহলৈ। চলিত বর্ষত শাওন মাহ কেতিয়ার পৰা আৰম্ভ হব, এইবার শাওন মাহত কেইটা সোমবার পৰিছে তথা শাওন মাহত এইবার শিব ব্রত রখার সময় কি কি বিধি মানি চলিব লাগিব, এই কথাসমূহক লৈ চিন্তাটো পৰিছে শিবভক্ত লোকসকল। হিন্দু ধর্মত শাওন মাহটোক বিশেষ গুরুত্ব প্রদান করা হৈছে। শাস্ত্রৰ অনুসৰি শাওন মাহত যিসকলে ভগবান শিৱক যথাযথভাৱে পূজা কৰে তেওঁলোকৰ প্ৰত্যেকটো ইচ্ছাই পূৰণ হয়। অধীৰ আগ্ৰহেৰে শাওন মাহৰ বাবে অপেক্ষা কৰি থকা শিৱভক্ত লোকসকলক জনাই দিওঁ যে 17 জুলাই অৰ্থাৎ বুধবাৰৰ দিনটোৰ পৰাই আৰম্ভ হ'ব শাওন মাহ আৰু শাওন মাহৰ প্ৰথমটো বুধবাৰ এইবাৰ 22 জুলাইত পৰিছে। নমস্কাৰ, আস্থা কৃষ্ণৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে শাওন মাহৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ কথা তথা শাওন মাহৰ গুৰুত্বৰ বিষয়ে আলোচনা কৰিম। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ যথেষ্টখিনি উপকাৰ হ'ব। তেনেহ'লে অকণমানো সময় পলম নকৰি বলক আজিৰ এই ভিডিঅ'টিৰ মাজভাগলৈ আগবাঢ়ো। শাওন মাহ হৈছে ভগৱান শিৱৰ অতিকৈ প্ৰিয়। শাওন মাহত সদাশিৱ উপজিছিল বুলিও বিশ্বাস কৰা হয়। এই মাহতেই ভগৱান শিৱক পূজা কৰিলে বিশেষ পুণ্য লাভ কৰাৰ লগতে মনৰ সকলো আশাও পূৰণ হয়। এই মাহত শিৱলিংগত বেলপাত আগবঢ়োৱাটো অতিকৈ শুভ বুলি গণ্য কৰা হৈছে। শাওন মাহত ভগৱান শিৱই ভক্তসকলৰ সকলো মনৰ ইচ্ছা পূৰণ কৰে। জীৱনত যদিহে বিবাহৰ লগত জড়িত কিবা সমস্যা আছে তেনেহ'লে সোমবাৰে ব্ৰত আৰু পূজা কৰিলে ফল পোৱা যায় বুলিও বিশ্বাস কৰা হয়। অৰ্থাৎ যদিহে আপোনাৰ বিবাহৰ লগত জড়িত কিবা সমস্যাত ভুগি আছে তেনেহ'লে শাওন মাহৰ সোমবাৰতে আপুনি ব্ৰত আৰু শিৱক পূজা কৰিবলৈ আৰম্ভ কৰক। শাওন মাহ সোমোৱাৰ লগে লগে প্ৰত্যেক দিনে সূৰ্য উদয়ৰ পূৰ্বে শোৱাৰ পৰা উঠি গা ধোৱাৰ পাছত পৰিষ্কাৰ কাপোৰ পিন্ধিব লাগে। শিৱলিংগত গাখীৰ ঢালি মহাদেৱৰ ব্ৰতৰ প্ৰতিজ্ঞা ল'ব লাগে। ৰাতিপুৱা আৰু গধূলি ভগৱান শিৱৰ ওচৰত প্ৰাৰ্থনা কৰিব লাগে। পূজাৰ বাবে তিলতেলৰ প্ৰদীপ জ্বলাই ভগৱান শিৱক ফুল প্ৰদান কৰিব পাৰে। জপ কৰাৰ পাছত শিৱক চুপাৰী, পঞ্চ অমৃত, তামোল আৰু বেলপাত ইত্যাদি আগবঢ়াব পাৰে। ব্ৰতৰ সময়ত শাওন ব্ৰত কথা পাঠ কৰিব লাগে। সনাতন ধৰ্মত ভগৱান ভোলেনাথ অৰ্থাৎ ভগৱান শিৱৰ অগণন ভক্ত আছে। ভোলেনাথক সেইসকল দেৱতাৰ ভিতৰত গণ্য কৰা হয় যিসকলে নিজৰ ভক্তৰ ভক্তিত খুব সোনকালেই সন্তুষ্ট হয়। অসমীয়া পঞ্জিকা অনুসৰি আহাৰ মাহৰ পাছতেই শাওন মাহ আৰম্ভ হয়। আহকচোন জানি লওক শাওন মাহৰ প্ৰত্যেকটো সোমবাৰে আপুনি কোনটো পদ্ধতিৰে পূজা কৰিব লাগে। হিন্দু ধৰ্মত শাওন মাহৰ বিশেষ মাহাত্য আছে। সনাতন ধৰ্মত এই মাহ শিৱৰ নামত সমৰ্পিত। এই মাহত নিয়ম মানি যদিহে আপুনিও শিৱৰ আৰাধনা কৰে তেনেহ'লে মহাদেৱৰ কৃপাত আপোনাৰ সমস্ত মনোকামনা পূৰণ হ'ব। এই বছৰ শাওন মাহত তৈয়াৰ হ'ব কেইবাটাও দুৰ্লভ যোগ। অৱশ্যে দুটা পদ্ধতি মানি শাওন মাহৰ গণনা কৰা হয়, সংক্ৰান্তি অনুসৰি আৰু পূৰ্ণিমা অনুসৰি। পূৰ্ণিমা তিথি অনুসৰি 22 জুলাইৰ পৰা শাওন মাহ আৰম্ভ হৈছে আৰু শেষ হ'ব 19 আগষ্টত। অন্যহাতে সংক্ৰান্তি অনুসৰি 16 জুলাইত সূৰ্যই কৰ্কট ৰাশিত প্ৰৱেশ কৰিব। এই পৰিস্থিতিত সংক্ৰান্তিৰ পাছত অৰ্থাৎ 17 জুলাইৰ পৰা শাওন মাহৰ আৰম্ভ হৈছে আৰু 17 আগষ্টলৈকেহে থাকিব। পূৰ্ণিমা তিথি অনুসৰি চালে এই বছৰ শাওন মাহত 5টা সোমবাৰ পৰিছে। আকৌ সংক্ৰান্তি অনুসৰি গণনা কৰিলে 4টাহে সোমবাৰ আছে। শাওন মাহৰ সোমবাৰৰ এক বিশেষ তাৎপৰ্যও আছে। সোমবাৰটোক শিৱৰ বাৰ বুলি কোৱা হয়। শাওন মাহৰ সোমবাৰৰ অতিকৈ মহত্ব আছে। শাওনৰ প্ৰত্যেকটো সোমবাৰে বেলপাতেৰে আপুনি ভগৱান ভোলেনাথক পূজা কৰিলে ভক্তৰ সকলো মনৰ আশা পূৰণ কৰে। ভগৱান ভোলেনাথৰ পূজাৰ বাবে শাওন মাহত আটাইতকৈ পবিত্ৰ আৰু উত্তম বুলি গণ্য কৰা হয়। শাওন মাহৰ সোমবাৰে ভগৱান শিৱক পূজা কৰিলে তেওঁক সন্তুষ্ট কৰিব পাৰি আৰু তেওঁৰ আশীৰ্বাদো লাভ কৰিব পাৰি। ইয়াৰ বাবে গংগাজল, বেলপাত, কেঁচা গাখীৰ, কলা তিল, মিঠাই, চেনি, ধতুৰা, মৌ ইত্যাদি শিৱৰ পূজাত অন্তৰ্ভুক্ত কৰিব লাগে। শাওন মাহৰ প্ৰথম সোমবাৰে ব্ৰহ্ম মুহূৰ্তত উঠি স্নান কৰক আৰু নিৰ্মল মনেৰে হাতত পানী লৈ উপবাসৰ প্ৰতিজ্ঞা লওক। ইয়াৰ পাছতেই গাখীৰ আৰু গংগাজল মিহলি কৰা পানীৰে ভগৱান ভোলেনাথৰ জলাভিষেক কৰিবলৈ নাপাহৰিব। ইয়াৰ পাছতেই চেনি আৰু মৌ আগবঢ়াওক। ইয়াৰ পাছত ভগৱান ভোলেনাথক ধতুৰা আৰু বেলপাত অৰ্পণ কৰক। তাৰ পাছতেই হাতযোৰ কৰি প্ৰণাম কৰি ভোলেনাথৰ সন্মুখত ঘিউৰ চাকি জ্বলাই দিয়ক।
পূজাৰ সময়ত ওম নম শিৱাই মন্ত্ৰ জপ কৰিবলৈ নাপাহৰিব। এই বছৰ শাওনত চাৰিটাকৈ সোমবাৰ পৰিছে আৰু এই চাৰিটা সোমবাৰত শিৱ পূজা কৰিলে সৌভাগ্য অৰ্জন হ'ব ভক্তৰ। শাওনৰ সোমবাৰৰ তাৰিখসমূহ এইখিনিতে জানি থোৱা হওক। শাওন মাহৰ প্ৰথমটি সোমবাৰ হৈছে 22 জুলাই, শাওনৰ দ্বিতীয় সোমবাৰ হৈছে 29 জুলাই, তৃতীয় সোমবাৰ পৰিছে 5 আগষ্টত আৰু চতুৰ্থ তথা শেষৰ সোমবাৰটো পৰিছে 12 আগষ্টত। বন্ধু বান্ধৱীসকল, ইমানখিনিলৈকে যদিহে ভিডিঅ'টি চাই আছে আৰু ভিডিঅ'টোত এতিয়ালৈকে লাইক কৰা নাই তেনেহ'লে প্লিজ ভিডিঅ'টোত এটা লাইক কৰাৰ লগতে যদিহে আপুনিও শিৱৰ এজন সঁচা ভক্ত তেনেহ'লে নিশ্চয়কৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। হিন্দুৰ ধৰ্ম অনুসৰি শাওন মাহত শিৱৰ ৰুদ্ৰ ৰূপে সৃষ্টিক সঞ্চালন কৰে। প্ৰচলিত বিশ্বাস অনুসৰি শিৱক অৰ্জন কৰিবৰ কাৰণে পাৰ্বতীয়ে কঠোৰ তপস্যা কৰিছিল। শাওন মাহত শিৱই পাৰ্বতীক নিজৰ স্ত্ৰীৰ ৰূপে স্বীকাৰ কৰাৰ প্ৰতিশ্ৰুতি দিছিল। সেয়েহে এই মাহটো শিৱৰ প্ৰিয় আৰু এই মাহত পূজা অৰ্চনা কৰিলে ব্যক্তিয়ে ভাল ফল লাভ কৰে বুলি বিশ্বাস কৰা হয়। ইয়াৰ উপৰি যি ব্যক্তিয়ে শাওন মাহৰ সোমবাৰসমূহত উপবাস কৰে তেওঁলোকৰ সমস্ত সুখো লাভ কৰে। যদিহে আপুনিও শাওন মাহত নিজৰ ঘৰতে শিৱ পূজা কৰিম বুলি ভাবিছে তেনেহ'লে শিৱ পূজাৰ নিয়মসমূহ হৈছে শাওন মাহৰ সোমবাৰে পুৱাই গা পা ধুই পৰিষ্কাৰ পোছাক পৰিধান কৰক। ঘৰত পূজা সম্পন্ন কৰি দেৱ দেৱীৰ সন্মুখত প্ৰদীপ জ্বলাই দিয়ক। শিৱ মন্দিৰলৈ গৈ গংগাজল আৰু গাখীৰ দি শিৱৰ অভিষেক কৰিব পাৰে। শিৱক ফুল আৰু বেলপাত নিবেদন কৰক। ইয়াৰ উপৰি প্ৰদীপ কৰ্পূৰ ধূপকাঠি জ্বলাইও আপুনি আৰতি কৰিব পাৰে। শিৱৰ ধ্যান তথা শিৱৰ কোনো মন্ত্ৰও জপ কৰক। বন্ধু বান্ধৱীসকল, ইমানখিনিয়ে আছিল শাওন মাহৰ শিৱৰ পূজা তথা শিৱ ব্ৰতৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ কথা। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰ হ'ব। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ আপোনসকলৰ মাজত অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে